তদারকি কোখে সোধাপোছার বাবে সাংসদ গৰাকীক সিএম ভিজিলেন্সে দিছে জাননে সাংসদ পুঁজি কেলেঙ্কারি সন্দর্ভত সোধাপোছা করব অজিত ভূঞাক সাংসদ অজিত ভূঞার বিরুদ্ধে মুখ্যমন্ত্রীর তদারকি কোষর এজাহার সোধাপোছার বাবে সাংসদগৰাকীক জাননি দিলে সিএম ভিজিলেন্সে মেম্বার্স অব পার্লামেন্ট লোকেল এরিয়া ডেভেলপমেন্ট স্কিমর অধীনত নির্মাণ হওয়া 47টা পথত বেমেজালির অভিযোগত তৎপর হয়েছে সিএম ভিজিলেন্স অজিত কুমার ভূঁয়ার সাংসদ পুঁজির ধনেরে 44টা পথর নির্মাণত অনুমোদন দিছিল কামরূপ জেলার উপায়ুক্তর কার্যালয়ে পাছে তদন্তত 22টা পথর অস্তিত্বই বিচারি নাপালে মুখ্যমন্ত্রীর তদারকি কোষে যিকেইটা পথৰ অস্তিত্ব পোৱা গ'ল তাতো সাংঘাতিক বিত্তীয় খেলিমেলি ইয়াৰ পাছতে মুখ্যমন্ত্ৰীৰ তদাৰকি কোষৰ এজাহাৰত সন্নিৱিষ্ট হৈছে সাংসদ অজিত ভূঞাসহ এছ চি এছ বিষয়া ঠিকাদাৰ নিৰ্মাণ সমিতিৰ সচিব অভিযন্তাসহ মুঠ 14জন লোকৰ নাম এই গোচৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ৰাজ্যৰ উন্নয়নৰ প্ৰসংগত খুদ মুখ্যমন্ত্ৰীক প্ৰশ্ন কৰাৰ বাবে মুখ্যমন্ত্ৰীৰ তদাৰকি কোষে আজব গোচৰ ৰুজু কৰা বুলি ভাষ্য দিলে যে গাইডলাইনখন আপোনালোকক মই লৈ অহা নাই মই আপোনালোকক পিছৰ বাৰ লগ পালে দিম তাৰমানে ভালকৈ পঢ়ি যাব তাত সাংসদগৰাকী তাত একো ভূমিকা নাই আৰু এই কথাটো মুখ্যমন্ত্ৰীয়ে কৈছে গাইডলাইনত স্পষ্ট আছে যে আমাৰ কাম ক'লৈকে গতিকে এইটো কাম তাত কমিটি থাকে ডি চি অফিচ তাত বিষয়া থাকে ইঞ্জিনিয়াৰ থাকে আৰু সেইটো বেচিছতে তেওঁলোকক ছাছপেণ্ড কৰিছিলে বুথ কৰোঁ এতিয়া আৰু মই সেইকাৰণে বৰ ক'ব খোজা নাই মইতো মোক মই যেতিয়া অপব্য কৰা নাই মই কিয় অপব্য হ'ব বুলি কওঁ আনকি নিৰ্মাণৰ পাছতেই চপৰা চপৰকৈ খহি পৰা পথৰ বাবে লোক নিৰ্মাণ বিভাগৰ মন্ত্ৰীৰ বিৰুদ্ধে গোচৰ ৰুজু হয় নেকি বুলি কটাক্ষ কৰিলে সাংসদ অজিত ভূঞাই আনকি মেম্বাৰ্ছ অব পাৰ্লিয়ামেণ্ট লোকেল এৰিয়া ডেভেলপমেণ্ট স্কিমৰ অধীনত 47টা পথৰ নিৰ্মাণত যদি বেমেজালি হৈছে তেন্তে তাৰ বাবে কেৱল উপায়ুক্তহে দায়ী বুলি স্পষ্ট কৰি দিলে সাংসদগৰাকীয়ে কিন্তু তাৰ পাছতো চি এম ভিজিলেন্সৰ তদন্তত সম্পূৰ্ণৰূপে সহযোগ কৰাৰ আশ্বাস দিলে সাংসদ অজিত কুমাৰ ভূঞাই এটা ষড়যন্ত্ৰ মোৰ বিৰুদ্ধে চলি আছে খালি মই ইমানেই ক'ব পাৰোঁ যে মই মোৰ যি বিৰোধী কণ্ঠ মোৰ যিটো গণতন্ত্ৰৰ পক্ষত মোৰ যিটো অৱস্থান বা সত্যৰ পক্ষত মোৰ যিটো অৱস্থান মই কিছুমান প্ৰশ্নহে কৰিছোঁ মই এই প্ৰশ্ন কৰাটো কেতিয়াও বন্ধ নকৰোঁ মই চলাই নিম তাৰ কাৰণে যি হয় হ'ব এতিয়া মই কাগজ পত্ৰ উলিয়াই লোৱাৰ পিছত আপোনালোকক নিশ্চয় বহুত কথা কম ঋত্বিক কৌশিক আৰু বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আদালতত মুখ থেকেচা শ্ৰীনিবাস বিভেৰ আগতীয়া জামিন বিচাৰি আদালতৰ দুৱাৰস্থ হৈছিল শ্ৰীনিবাস কৰ্ণাটকৰ এখন নিম্ন আদালতে নাকচ কৰে জামিন পূৰ্বে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰাও তেওঁ সকাহ পোৱা নাছিল ৰাজ্য চৰকাৰৰ হৈ যুক্তি দৰ্শাইছিল অধিবক্তা মাখন ফুকনে শ্ৰীনিবাসৰ বিৰুদ্ধে অংকিতা দত্তই ৰুজু কৰিছিল গোচৰ যৌন নিৰ্যাতনৰ অভিযোগত ৰুজু কৰা হৈছিল গোচৰ আদালতত আকৌ এবাৰ মুখ থেকেচা খাইছে শ্ৰীনিবাস বিভিয়ে আগতীয়া জামিন বিচাৰি আদালতৰ দুৱাৰস্থ হৈছিল শ্ৰীনিবাস কৰ্ণাটকৰ নিম্ন আদালতে প্ৰথমতে নাকচ কৰে জামিন পূৰ্বে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰাও সকাহ তেখেতে পোৱা নাছিল আৰু ৰাজ্য চৰকাৰৰ হৈ যুক্তি দৰ্শাইছিল অধিবক্তা মাখন ফুকনে শ্ৰীনিবাসৰ বিৰুদ্ধে অংকিতা দত্তই ৰুজু কৰিছিল গোচৰ ফাইল কৰিছিলে শ্ৰীনিবাসন বি ভিয়ে আপোনাৰ বাংগালুৰুৰ প্ৰিন্সিপাল চিটি এণ্ড চিভিল ছেচন জাজৰ আদালতত তাতে 438 এপ্লিকেশ্যনখন ফাইল কৰাৰ পিছত আদালতে বাংগালুৰু আদালতে আপোনাৰ কেছ ডায়েৰী কল কৰিলে আৰু নেক্সট শুনানিৰ দিন ধাৰ্য কৰিলে আপোনাৰ 27 তাৰিখে আৰু সেই মৰ্মে অসম চৰকাৰে 26/4/2023 মোক স্পেচিয়েল পি পি হিচাপে এপইণ্ট কৰে আৰু তাতে হাজিৰ হ'বৰ কাৰণে মোক আদেশ দিয়ে আৰু 27 তাৰিখে যিহেতু আপোনাৰ ফাইনেল হিয়াৰিঙৰ কাৰণে আছিলে কেছটো আৰু সেইদিনা কেছ ডায়েৰীও কল কৰিছিলে আৰু সেইদিনা আমাৰ আয়ো আপোনাৰ মৈত্ৰী ডেকা এ ডি চি পি ইষ্ট তেওঁ গৈ হাজিৰ হৈছেগৈ আৰু দুই পক্ষ শুনানি হোৱাৰ পিছত আপোনাৰ বাংগালুৰু আদালতে আৰু কেছ জাৰিখন চালি জাৰি চোৱাৰ পিছত আজি 28 তাৰিখে আপোনাৰ ফাইনেল অৰ্ডাৰ দিয়াৰ কাৰণে দিনটো ধাৰ্য প্ৰিন্সিপাল চিটি এণ্ড চিভিল ছেচন জাজে বাংগালুৰুৰ তেওঁ বেইল পিটিশ্যনখন ৰিজেক্ট কৰিছে ডিছমিছ কৰিছে দিছপুৰ পুলিচ ষ্টেচন আপোনাৰ যিটো 692/2023 আপোনাৰ তেওঁক আজি 41 নটিছ ইছ্যু কৰা গৈছিল আৰু 2 তাৰিখে তেওঁক হাজিৰ হ'ব কৰা গৈছিল কিন্তু এতিয়াও আমি তেনেকুৱা একো খবৰ পোৱা নাই তেওঁ এতিয়াও তেওঁ পলাতক হৈ আছে বুলি আমি
আমাক জনোৱা গৈছে। জুৰিয়াত তৃতীয়টো সন্তান জন্ম দি বিপদত পৰিছে পঞ্চায়ত সভানেত্ৰী। খারিজ হয়েছে পঞ্চায়েতৰ সভানেত্রীগীর পদ। উপসভাপতি সাদিকুর রহমানক দিয়া হয়েছে সভাপতির দায়িত্ব। দেশত জনসংখ্যা বাড়িছে, বিশ্বৰ ভিতৰতে সৃষ্টি কৰিছে অভিলেখ। এনে সময়তেই তৃতীয়টো সন্তান জন্ম দি বিপদত পৰিল এগৰাকী পঞ্চায়ত সভানেত্রী। বিভাগটোৱে খারিজ করলে গাঁও পঞ্চায়েতৰ সভানেত্রীর পদ। এই ঘটনা সংঘটিত হয়েছে নগাঁও জেলার জুৰিয়াত। সরকারি নিয়ম মতে সরকারের সঙ্গে জড়িত যিকোনো লোকে দুটাতক অধিক সন্তান জন্ম দিব নোৱাৰিব। বিভাগীয় নীতি নিয়ম উলঙ্ঘা করে তিনিটা সন্তানের মাতৃ হওয়ার বাবে এইদরে সভানেত্রী পদের পর অপসারিত হল এগারী পঞ্চায়েত সভানেত্রী। সম্প্রতি স্থানত নিযুক্ত হয়েছে পঞ্চায়েতটির উপসভাপতি সাদিকুর রহমান। দায়িত্বভার গ্রহণ করে রাইজর স্বার্থত কাম করে যাওয়ার প্রতিশ্রুতি দিলে সাদিকুর রহমানে। আগর পিছনে আমার তিনটা সন্তান হওয়ার কারণে দ্বিতীয় বছর প্রায় সিহঁতক মানে কেনসেল করে পেলায় মো প্রেসিডেন্ট হিসাবে দায়িত্ব বর্পণ করি। রাইজক এটাই আহ্বান জানাও, যদি কিবা আমার কাম কাজত কিবা ভুলভ্রান্তি হয় সিহঁতক যদি সম্মুখত কিবা লাগে জানো এনেকে করলে ভাল হব, সিহঁতর সহায় সহযোগিতা কামনা করি। রূপহিয়াতৰ পৰা মোজামিলক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। শৰাইঘাট দলঙত আত্মহত্যাৰ অপচেষ্টা কৰা যুৱকক উদ্ধাৰ কৰিছে আৰক্ষী জোৱানে। ব্ৰহ্মপুত্ৰত জাপ দিয়াৰ চেষ্টা কৰি শৰাইঘাট দলঙত ওলমি আছিল যুৱকজন। আৰক্ষীয়ে উদ্ধাৰ কৰিছে আত্মহত্যাৰ অপচেষ্টা কৰা যুৱকজনক। দলঙত ওলমি থকা অৱস্থাত লংকেশ্বৰ কলিতা নামৰ জোৱানজনে উদ্ধাৰ কৰিছে যুৱকজনক। এই উদ্ধাৰ অভিযানৰ সমগ্ৰ দৃশ্য বন্দী হৈছে কেমেৰাত। যুৱকজনৰ ঘৰ হাজোৰ আদাবাৰীত বুলি জানিব পৰা গৈছে। জালুকবাৰী আৰক্ষী চকীলৈ পাছত যুৱকজনক লৈ যোৱা হয়। আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনাক, আকৌ এবাৰ জনাবলৈ লৈছোঁ। দলঙত ওলমি থকা অৱস্থাত এই যুৱকজনক উদ্ধাৰ কৰা হৈছে শৰাইঘাট দলঙত। নতুন শৰাইঘাট দলঙত আত্মহত্যাৰ অপচেষ্টা কৰিছিল বহু লোক, তাত জুম বন্ধা দেখিবলৈ পোৱা গ'ল। পৰৱৰ্তী সময়ত ব্ৰহ্মপুত্ৰত জাপ দিয়াৰ চেষ্টা কৰিছিল এই যুৱকজনে। দলঙত ওলমি থকা অৱস্থাত লংকেশ্বৰ কলিতা নামৰ জোৱানজনে তেখেতক উদ্ধাৰ কৰিছে পৰৱৰ্তী সময়ত। আৰু কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য। পৰৱৰ্তী সময়ত নদী আৰক্ষী তাত উপস্থিত হয়, নদী আৰক্ষী তলত থাকে। তেনেকুৱা সময়ত জোৱানজনে সাহসিকতা দেখুৱাই তেখেতক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। আৰু সেই দৃশ্য নদী আৰক্ষীয়ে আবদ্ধ কৰা দেখিবলৈ পোৱা গ'ল। পৰৱৰ্তী সময়ত আমি ভাষ্য শুনাবলৈ চেষ্টা কৰিম সেইগৰাকী জোৱানৰ। আমাৰ আশী ছাৰে ফোন যোগে আমাৰ খবৰটো দিলে, দিয়াৰ লগে লগে আমি ইমিডিয়েট গ'লোঁ। গৈ আমি তাৰমানে দেখিলোঁ যে মানুহজন মানে একদম একদম পৰ পৰ অৱস্থাত আছে, তাৰমানে কোনো মানে মানে সাহস কৰিব পৰা নাই। মই ৰিভাৰৰ নাৱক মই ফোন কৰিলোঁ, নাওখন কিন্তু ইমিডিয়েট গৈ পাইছে। নাওখন গৈ পোৱাৰ পিছত মোৰ এটা সাহস হ'ল। তাৰপিছত মই ৰেলিঙৰ ওপৰেদি গ'লোঁ, গৈ পেলাই তাত মই কিবাকৈ মই বাচাইছোঁ আৰু। লোকজন হাজো আদাবাৰী বুলি শুনিছোঁ আৰু, হয় জপিয়াবা লৈছিলে আৰু। মহানগৰ পৰিবহণ বিভাগৰ আজব কাণ্ড, শব্দ বায়ু প্ৰদূষণৰ বাবে ই ৰিক্সা চালকক বিহিছে জৰিমনা। ছয় মাইলত প্ৰতিবাদত নামিল ক্ষুব্ধ ই ৰিক্সা চালক। ই ৰিক্সাৰ বায়ু প্ৰদূষণ, ই ৰিক্সাৰ শব্দ প্ৰদূষণ, মহানগৰীৰ ছয় মাইল উড়ন সেতুৰ তলত প্ৰতিবাদ, ই ৰিক্সা চালকৰ প্ৰতিবাদ। জিলা পৰিবহণ বিভাগে জধে মধে ই ৰিক্সা জব্দ তথা জৰিমনা বিহাৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ। এইসকল ই ৰিক্সা চালকৰ দাবী জিলা পৰিবহণ বিভাগে হকে বিহকে ই ৰিক্সা জব্দ কৰি জৰিমনা বিহিছে। গুৱাহাটীত আপোনাৰ পৰিবহণ বিভাগে যি এটা হঠকাৰী সিদ্ধান্ত গ্ৰহণ কৰিছে যে তেওঁলোকে এফালৰ পৰা যে ই ৰিক্সাবোৰ তেওঁলোকে এফালৰ পৰা আহি ৰাতিপুৱা ছয় বজা পৰ্যন্ত আহি পেলাই ইয়াৰ পৰা উঠাই লৈ গুচি গৈছে। তেওঁলোকে কি যুক্তিত তেওঁলোকে নিছে, কিহৰ কাৰণে নিছে, আজিলৈকে তেওঁলোকে কিন্তু কাকো আজিলৈকে খোলাভাৱে তেওঁলোকে কোৱা নাই। আজিকে এই গুৱাহাটী মহানগৰীত অকল কি ধনী শ্ৰেণীয়ে জীয়াই থাকিব লাগে নেকি? গরিব দুখীয়া নিচলাকে কর্ম করে জিয়াই থাকিব নালাগে? তেওঁলোকৰ এই সিদ্ধান্ত আজি অসম সরকারে এই যে হতকারী সিদ্ধান্ত লৈছে তার কারণে আমি আমি মুদ্রাবাদ জানি দিছো। প্রথমে চক জিলা পরিবহন বিভাগে কটা এইখন জরিমনার রসিদ, যত উল্লেখ আছে বায়ু আর শব্দ প্রদূষণের নিয়ম ভঙ্গর বাবে ১০,০০০ টাকা জরিমনা। বিগত দুটা দিনত জিলা পরিবহন বিভাগে মহানগরীর বিভিন্ন স্থানত জব্দ করেছে ৫ শতাধিক ই রিক্সা। এই সময় ই রিক্সার চালকর পৰা আদায় করেছে ১০,০০০ টাকা জরিমনা। আর তার পিছতে উপায়হীন হয়ে প্রতিবাদ সাব্যস্ত করেছে ই রিক্সা চলাই স্বাবলম্বী হব খোঁজা এই সকল লোক। মোৰ 22,000 কাটিছে,
যিটো অমানবীয় অত্যাচাৰ আমাৰ ওপৰত তেওঁলোকে কৰিছে যে গলিৰ ভিতৰত চলোৱা ৰাতিপুৱা এনেকুৱা এটা পজিশ্যন আহিব নেকি যে মৰ্ণিং ৱাক যেতিয়া কৰিব আহিব যে তুমি গলিৰ ভিতৰত মৰ্ণিং ৱাক কৰা ইয়াত নাহিবা। প্ৰতিবাদস্থলীতে এজন যুৱকে ক'লে চৰকাৰে খাতি খোৱাসকলক এনেদৰে টেটু চেপা দিলে বাধ্য হ'ব লাগিব হাতত বন্দুক তুলি ল'বলৈ। আজি শিক্ষিত হৈ পেলাই আমি নিবনুৱা হৈ পেলাই আজি গাড়ীখন লৈ পেলাই আমি চলি আছোঁ, ঘৰখন চলাই আছোঁ। আমাক যদি সেইটো যদি আমাক বন্ধ কৰি দিয়ে চৰকাৰে, ইমান ইমান টেক্স যদি লৈ থাকে আমি কেনেকৈ চলিম? আমাক চৰকাৰে সংস্থাপন দিয়ক, আমি গাড়ী নচলাওঁ কালিৰ পৰা। আমি লাগিলে যদি সংস্থাপনো নিদিয়ে আমাক, যদি ইমানখিনি হেৰিও প্ৰতিবাদো কৰোঁতে হেৰিও কৰে, আমি কি কৰিম? তেনেহ'লে আমি হাতত বন্দুক ল'ব লাগিব, জংঘলত যাব লাগিব। দিশপুৰ আৰক্ষীয়ে উপস্থিত হৈহে নিয়ন্ত্ৰণ কৰে প্ৰতিবাদীসকলক। চৰকাৰে এফালে বিভিন্ন সুযোগ সুবিধাৰে সাধাৰণ লোকক ইলেক্ট্ৰনিক বাহন ক্ৰয় কৰাৰ বাবে উৎসাহিত কৰিছে, বিপৰীতে মহানগৰীত চলি থকা ই ৰিক্সাৰ বিৰুদ্ধে কঠোৰ হৈছে। মহানগৰীত বাঢ়ি অহা ই ৰিক্সা নিয়ন্ত্ৰণৰ বাবে চৰকাৰে যদি ব্যৱস্থা গ্ৰহণ কৰিছে সেয়া আদৰণীয়, কিন্তু নিয়ন্ত্ৰণৰ নামত ই ৰিক্সাৰো বায়ু তথা শব্দ প্ৰদূষণৰ বাবে চালান কটা কাৰ্যক সহজভাৱে ল'ব পৰা নাই সচেতন মহলেও। ছয় মাইলৰ পৰা উৎপল হালৈ, নিউজ 18 অসম নৰ্থ ইষ্ট। অগপক লাগে গুৱাহাটী লোকসভা সমষ্টি। সভাপতি অতুল বৰাৰ ওপৰত হেঁচা প্ৰয়োগ কৰিছে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। আনফালে লোকসভাত যিকোনো প্ৰকাৰে এখন আসন দখলৰ পণ বান্ধিছে অগপই। গুৱাহাটী সংসদীয় লোকসভা সমষ্টি লাগে অসম গণ পৰিষদক। অসম গণ পৰিষদে গুৱাহাটী সংসদীয় সমষ্টিত আগবঢ়াব সভাপতি, কাৰ্যকৰী সভাপতিক হেঁচা ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ। আমাৰ গুৱাহাটী লোকসভা সমষ্টিটো বিগত দিনত যদি চাওঁ, বহুবাৰ আমি অসম গণ পৰিষদ দলে দখল কৰিবৰ কাৰণে সক্ষম হৈছিলোঁ। গতিকে এইবাৰো যি দাবী উত্থাপন কৰিব, এই দাবী যাতে আমাৰ গুৱাহাটী লোকসভা সমষ্টিও এই দাবীৰ অন্তৰ্ভুক্ত হৈ থাকে। লোকসভাত সদস্যহীন অসম গণ পৰিষদক লাগে এখন আসন। যিকোনো প্ৰকাৰে এখন আসন লাভৰ আশা অসম গণ পৰিষদৰ সভাপতি অতুল বৰাক। লোকসভাত আমাৰ প্ৰতিনিধিত্ব থকাটো এইবাৰ আমি নিশ্চিত কৰিম। নিজ দলৰ সংসদীয় সদস্য লাভৰ বাবে যিকোনো প্ৰকাৰে যুঁজ কৰিবলৈ সাজু অগপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্ত। যিকোনো সমষ্টিতে আমি প্ৰতিদ্বন্দ্বিতা কৰিব পৰা আমাৰ সামৰ্থ্য থাকিব লাগিব আৰু সামৰ্থ্য থাকিব। অৱশ্যে ইয়াৰ বাবে দলটোত বুথ পৰ্যায়ত শক্তিশালী কৰাৰ আহ্বান ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ। দল শক্তিশালী হ'লে আন ৰাজনৈতিক দলে গুৰুত্ব দিব, দল দুৰ্বল হ'লে আন ৰাজনৈতিক দলৰ মাজত হ'ব গুৰুত্বহীন। বুথ কমিটি আৰু পান কেন্দ্ৰসমূহ যদি শক্তিশালী নকৰে, যদি শক্তিশালী কৰাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ নকৰে, তেতিয়াহ'লে আমি দলটোক কেতিয়াও শক্তিশালী কৰিব নোৱাৰিম। এসময়ত একক সংখ্যাগরিষ্ঠতার রাজ্যের শাসনভার চলোৱা অসম গণ পরিষদের এয়া সৌভাগ্য নে দুর্ভাগ্য? শেহতীয়া দুটাক নির্বাচনত বিজয়ের আশা শূন্য স্থানত অগপ প্রার্থী পক্ষে মিত্রজোটর পরাজয় নিশ্চিত বুলি জানিও দলটোৱে আগবাইছিল প্রতিদ্বন্দ্বিতা। পিছে সেয়া এবার সলনি করব পাৰিব না নাই সেয়া হব লক্ষণীয়, কিয়নো পূর্বর আশা প্রত্যাশার বিপরীতে এইবার এখন আসনের আশা অসম গণ পরিষদর। বলেন ভট্টাচার্যের রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। সংস্কৃতির অস্তিত্ব।